যথা মূর্খ এতিয়া আর তোর সেই দিন নাই ফোনকালে উঠার অভ্যাস কর নহলে ঘরখন কোনে সম্ভালিব ঘরখন মই কিয় সম্ভালিব লাগে মামা ইনকাম কইছে মই বহি বহি খাবহে লাগে ওমা আৰু না মাইবাসন এতিয়া কৰা আৰু কাৰ ঘৰত মই পূজা কৰিবলৈ যাব নহৰো প্ৰথমে সোৱালি কৰা পাপৰ পৰা মই মুক্ত হৈলো নঘটিবলগীয়া বহুত ঘটনাই এইখন ঘৰত ঘটিব গিৰিয়েক ঘৈণীয়েকৰ মাজত কাজিয়া মাক পুতেকৰ মাজত কাজিয়া এইখন ঘৰ নহয় মই ইয়াক নৰক বনাই দিম এই ছোৱালীজনীৰ লগত আজিৰ পৰা মোৰ কোনো সম্পৰ্ক নাই তাইক মই তাৰ্য পুত্ৰী কৰিলোঁ নামাতিবি তই মোক মা বুলি মোৰ নীৰৱ খুৰাই দে ঘৰলৈ উভতাই আন তাক কি হ'ল অধীৰ পেহী মায়ে মোক কি কৈছে জানানে মা বুলিব নালাগে মই কেতিয়াও ঠিকেইটো কৈছে তোৰ কাৰণেইতো মৰিছে নীৰৱ গোটেই জীৱন সি তোৰ কথা চিন্তা কৰিয়ে কটালে আৰু তই কি কৰিলি তাৰ প্ৰাণ কাঢ়ি নিলি সেইটোতো সেইটোৱেই নীৰৱৰ লগত বিয়া ঠিক হোৱাৰ পাছত কাঞ্চনৰ লগত তোৰ এইবোৰ কিহৰ প্ৰেম কাহিনী ভাবচোন সেইবোৰ কথা গম পোৱাৰ পাছত নীৰৱে কিমান কষ্ট পাইছে শান্তিত মৰিবলৈ নিদিলি তই নীৰৱ এই ছোৱালীজনীৰ লগত আজিৰ পৰা মোৰ কোনো সম্পৰ্ক নাই তাইক মই তাৰ্য পুত্ৰী কৰিলোঁ জীয়াই থাকো নীৰৱ ময়ো মৰি নগলো কিয় একেলগে তোৰ লগত ইমান স্বাৰ্থপৰ তুমি কেনেকৈ হ'ব পাৰিলা অধীৰ আত্মহত্যাৰ কথা চিন্তা কৰি তুমি নিজৰ দায়িত্বৰ পৰা পলাব নোৱাৰা মনত ৰাখিবা তোমাৰ জীৱন বচাবলৈ নীৰৱে নিজৰ জীৱন ত্যাগ কৰিছে তুমি মোৰ সুখৰ সংসাৰ গঢ়াৰ সপোন দেখিছিলা নহয় মামা চোৱা মামা চোৱা মই কিমান সুখী সকলো হেৰুৱাই পেলালো মামা আনকি জীয়াই থকাৰ ইচ্ছাও তোৰ পৰা আঁতৰত থাকিলেও মই সকলো খবৰ লৈ আছো কাঞ্চন মই তহঁতৰ ঘৰলৈ গৈছিলো মৰমীয়ে মোক সকলোবোৰ কৈছে বহুত বেয়া সময়ত আহি তুমি উপস্থিত হলাহি উপযুক্ত সময়তে মই উপস্থিত হৈছোহি যোৱা মামা মোক শান্তিত মৰিবলৈ দিয়া মৃত্যুয়েহে মোক শান্তি দিব পাৰিব যিবোৰ কলংক মোৰ গাত লাগিছে সেইবোৰ কলংকৰ বুজালৈ মই আৰু জীয়াই থাকিব নোৱাৰো সেইবোৰ কলংকলৈ তই মৰিব নোৱাৰ কাঞ্চন তই কলংকমুক্ত হ'ব লাগিব প্ৰতিজন মানুহে স্বীকাৰ কৰিব লাগিব কাঞ্চন পবিত্ৰ পবিত্ৰ আছিল কাঞ্চনৰ প্ৰেম
মই অনুভৱ কৰিছো কাঞ্চন, অকল মোৰ ভুলৰ বাবেই তোৰ এনে অৱস্থা হৈছে। কেৱল নিজৰ ভুল বুজি অপৰাধী হৈ মই তোৰ ওচৰলৈ অহা নাই, তোৰ হৈ মই যুঁজিবলৈ আহিছো। মই জানো মোৰ ভাগিন ইমান দুৰ্বল নহয়, তাই যুঁজাৰু হয়। সদায় অন্যায়ৰ প্ৰতিবাদ কৰি অহা ছোৱালীজনীয়ে নিজৰ লগত হোৱা অন্যায়ৰ প্ৰতিবাদ নকৰাকৈ থাকিবনে? যেতিয়ালৈকে তই নিজকে কলংকমুক্ত নকৰ, তেতিয়ালৈকে মই তোৰ হাত এৰি নিদিওঁ। বল বল এতিয়া মোৰ লগত। কাঞ্চনৰ মোমায়েকে ফোন কৰিছিল, তাই গাঁৱলৈ গৈছিল। দেউতাকে তেজ পুত্ৰি কৰিলে, আত্মহত্যা কৰিব গৈছিল তাই। মোমাই সময়ত সেই পালে বুলিয়ে, নহলে সৰ্বনাশ হ'লে। কিবা এটা কৰিব লাগিব অধীৰ। মই কি কৰিম জিষ্ণু, মই উপায়হীন। তই কি কৰিবি মানে? তইতো সকলো কৰিব লাগিব। তই কাঞ্চনক জীৱন দিব লাগিব, তাইৰ জীৱনলৈ সুশুভতাই আনিব লাগিব। তই কি ক'ব বিচাৰিছ? তই কাঞ্চনক বিয়া কৰাব লাগিব। কি হ'ল, মনে মনে থাকিলি যে? ক, কাঞ্চনক তই ভাল পাওঁ নে নাপাওঁ? কাঞ্চনে তোক ভাল পায় নে নাপায়? পায়। তেনেহলে চিন্তা কিহৰ তোৰ? নীৰৱ, তহঁত দুয়োৰে বিয়া হোৱাটো নীৰৱৰ ইচ্ছা আছিল, সেয়া নীৰৱৰ অন্তিম ইচ্ছা বুলি ভাবিব পাৰ তই। মই গম পাইছো আপোনালোকে কাঞ্চনক ঘৰৰ পৰা উলিয়াই দিছে, সেয়া আপোনালোকৰ ব্যক্তিগত কথা, তাত মই নোসোমাওঁ। মই মাথো মোৰ সিদ্ধান্ত শুনাবলৈহে আপোনালোকলৈ ফোন কৰিছো। মই কাঞ্চনক ত্যাজ্যপুত্ৰী কৰিছো। গতিকে আজিৰ পৰা মোৰো কোনো ছোৱালী আপোনালোকৰ ঘৰলৈ বিয়া দিয়া নাই, আৰু আপুনিও মোৰ বিয়ৈ নহয়। মৃত্যুৰ আগ মুহূৰ্তত নীৰৱে মোক ফোন কৰিছিল, সেইটো এটাৰ অন্তিম ফোন আছিল। নীৰৱে তাৰ মনৰ কথাখিনি শেষ পৰাৰ কাৰণে মোকে কৈছিল। কি কৈছিল সি? হে মামা, কি কৰিছা তুমি? হে মামা, বয়সত মই ডাঙৰ হলেও সম্পৰ্কত তোতকৈ মই সৰু কাঞ্চন, সেয়েহে মই তোক ভৰিত ধৰি ক্ষমা বিচাৰিছো কাঞ্চন। মোক ক্ষমা কৰি দে কাঞ্চন। কথাবোৰ ইমান সহজ নহয় জিষ্ণু। সেয়া নীৰৱেও জানিছিল, তথাপিও সি তোৰ কাৰণে সেই কাম কৰিব খুজিছিল। নীৰৱে তাৰ মনৰ কথাখিনি শেষ পৰাৰ কাৰণে মোকে কৈছিল। কি কৈছিল সি? হে ভগৱান, একো যাতে অঘটন নঘটে, অধীৰে যাতে কোনো উল্টা পুল্টা কাম নকৰে। অঁ ধীৰ, কিয় জিষ্ণু, কিয় তই এইবোৰ কথা মোৰ পৰা লুকুৱালি? তইতো আগৰ পৰাই জানিছিলি কাঞ্চন আৰু সধীৰৰ কথা, হয়নে নহয়? অঁ জানিছিলোঁ। তোক মই তেতিয়াই কৈছিলোঁ নাই যে অধীৰৰ জীৱনত কিবা সমস্যা থাকিলে মোৰ বাহিৰে কোনো সমাধান কৰিব নোৱাৰে। মোৰ ভুল হৈ গ'ল নীৰৱ। ভুল কৰিছ যিহেতু সংশোধনো কৰিব লাগিব। মই বিচাৰিছো খনিয়ে আৰু কাঞ্চন পুনৰ একেলগ হ'ব লাগে, বিয়া পাতি দিম মই সিহঁতৰ। তই খালী এটা কথা কওঁ, মূৰত থাকিবি নাই? আছো আছো, মই তোৰ লগত আছো।
বহুত বাপ্পাত আহিব কিন্তু কিন্তু অধিক মই দুখী হৈ থাকিব দিব নোৱাৰো তাৰ সুখ কাঞ্চন আৰু কাঞ্চনৰ সুখ অধীৰ আৰু মোৰ সুখ হ'ল সিহঁত দুটাৰ মিলন গোটেই জীৱন মোৰেই কথা চিন্তা কৰি থাকিলে নীৰৱে কৈছিল তোৰ আৰু কাঞ্চনৰ মিলনতে তাৰ সুখ গতিকে তাৰ আত্মাৰ শান্তিৰ কাৰণে তই এই কাম কৰিব লাগিব কথাবোৰ ইমান সহজ নহয় জিষ্ণু সেয়া নীৰৱেও জানিছিল তথাপিও সি তোৰ কাৰণে সেই কাম কৰিব খুজিছিল আৰু এতিয়া তই নীৰৱৰ কাৰণে তাৰ অন্তিম ইচ্ছা পূৰণ কৰিব নোৱাৰনে মই বাৰু নীৰৱৰ অন্তিম ইচ্ছা বুলি সমাজৰ বিৰুদ্ধে গৈ ঘৰৰ বিৰুদ্ধে গৈ কাঞ্চনক বিয়া কৰাবলৈ মান্তি হ'লোৱেই কিন্তু কাঞ্চন জানো মান্তি হ'ব যিজনী ছোৱালীয়ে দেউতাকৰ সন্মান ৰক্ষা কৰিবলৈ গৈ নিজৰ প্ৰেমক বলিদান দি নীৰৱৰ লগত বিয়া হ'ল সেইজনী ছোৱালীৰ পৰা তই দ্বিতীয় বিবাহ আশা কৰিছ সেয়া সম্ভৱ নহয় তই অসম্ভৱক সম্ভৱ কৰিব লাগিব অধীৰ তই কাঞ্চনক আপোন নকৰিলে তাইৰ অৱস্থা কি হ'ব ভাবচোন সকলোৱে তাইক ত্যাগ কৰিলে এতিয়া কাঞ্চনৰ ভৱিষ্যত কি দুখ লাগিছে ন তোৰ কাঞ্চনৰ কাৰণে নীৰৱৰো লাগিছে কাঞ্চনৰ এই অৱস্থা দেখি হয়তো নীৰৱৰ আত্মায়ো কান্দিছে যদি তই সঁচাকৈ নীৰৱক ভাল পাইছিলি তই তাৰ অন্তিম ইচ্ছা পূৰণ কৰিবই লাগিব কাঞ্চনক তই তোৰ পত্নীৰ মৰ্যাদা দিবই লাগিব সমাজৰ লগত তই যুঁজিবই লাগিব অধীৰ তোৰ মাৰক দিয়া কথা মই ৰাখিব নোৱাৰিলো কাঞ্চন বাইদেউৰ আত্মাই চাগে বৰ কষ্ট পাইছে যিজনী কটমানিক মোৰ ভৰসাত এৰি থৈ গৈছিল সেইজনে আজি তোৰ দুখৰ কাৰণ হলো বয়সত মই ডাঙৰ হলেও সম্পৰ্কত তোতকৈ মই সৰু কাঞ্চন সেয়ে মই তোক ভৰিত ধৰি ক্ষমা বিচাৰিছো কাঞ্চন মোক ক্ষমা কৰি দে কাঞ্চন মোক মোৰ ভুলৰ বাবে ক্ষমা কৰি দে জন্মৰ পৰা তুমি মোৰ কাৰণে যি কৰিছা তাৰ বাবে মই সদায় তোমাৰ ওচৰত ঋণী হৈ থাকিম মামা মোৰ জীৱনৰ সকলো প্ৰিয় মানুহৰ মাজত তুমিও এজন কিন্তু মামা তুমি মোৰ লগত যি অন্যায় কৰিলা তাৰ বাবে মই তোমাক কেতিয়াও ক্ষমা কৰিব নোৱাৰিম সেইটো সঁচা যে মই তোমাক বেছিদিন বেয়া পাই থাকিব নোৱাৰো কিন্তু তাৰমানে এইটোও নহয় যে মই তোমাক ক্ষমা কৰি দিম কাৰণ তোমাৰ কামে কেৱল মোৰ জীৱন ধ্বংস কৰা নাই মোৰ লগতে বহুকেইজনৰ জীৱন ধ্বংস কৰি পেলালে তাইৰ দেউতাকেও তেজ পুত্ৰী কৰিছে এতিয়া তাই যাব কলৈ যলৈ যায় যাওক যলৈ যাবলৈ জেগা নাই মৰি যাওক কিন্তু মই কোনো কাৰণত তাইক ক্ষমা নকৰোঁ দুদিন পাছততো মোৰে হ'ব পিঠি চাইছো আৰু কি কৈছে আপুনি এইবোৰ
মই কোনো কাৰণত এই কথা মানি নলওঁ। মানিছো মই তোমাৰ কথা। তুমি কাঞ্চনক খং কৰা, নামাতাকৈ থকা কোনো কথা নাই। কিন্তু অন্ততঃ তাইক অকণমান ঠাইটো দিয়া এইখন ঘৰত। মই কৈছোঁ নহয় আপোনাক, যদি কাঞ্চন এইখন ঘৰলৈ আহে মই এইখন ঘৰৰ পৰা ওলাই যাম। তুমি বুজিবলৈ চেষ্টা কৰা ৰাধিকা, তাইক তাইৰ দেউতাকেও তেজ্য পুত্ৰী কৰিছে, এতিয়া তাই যাব কলৈ? যলৈ যায় যাওক, যদি যাবলৈ জেগা নাই মৰি যাওক, কিন্তু মই কোনো কাৰণত তাইক ক্ষমা নকৰোঁ। আৰু এটা কথা আপোনাক কওঁ, নীৰৱে কাঞ্চনক পচন্দ কৰা নাছিল, মই পচন্দ কৰিছিলোঁ। আৰু আপোনাক সি মিছা মাতিছিল। ফুল মোৰ, মই গাখীৰ খুৱাই সাপ পুহি ৰাখিছিলোঁ, আৰু সেই সাপে মোৰ ল'ৰা নীৰৱকে খুটিলে। মোৰ আগত আৰু কেতিয়াও কাঞ্চনৰ নাম নুলিয়াব। তাইক এইখন ঘৰত আশ্ৰয় দিয়াটোতো দূৰৰ কথা, এইখন ঘৰৰ কোনো মানুহে যাতে তাইৰ নাম কেতিয়াও উচ্চাৰণ নকৰে। পদ্ম, দুদিনমানৰ পাছত এই ৰুমটো তোৰেই হ'ব, বুইছ? মোৰ হ'ব? অঁ, তই এইখন ঘৰৰ মালিক হ'বি যেতিয়া এই ৰুমটো তয়ে ল'বি। আজিৰ পৰা নোৱাৰিনে থাকিব? পাগল হৈছ নেকি? অলপমান ধৈৰ্য ধৰ, বুইছ? দুদিন পাছততো মোৰে হ'ব, পিটি চাইছোঁ আৰু। কি নো পালাহে